Hello everyone, welcome back to a new video. So যোৱাটো লাষ্ট ভিডিঅ'ত মই আপোনালোকক চাগে কেশবুক কি হয় তাৰ বিষয়ে কৈছিলোঁ অকণমান আৰু কেশবুকৰ কনচেপ্ট কি তাৰ কি আহিবলগীয়া কুৱেশ্যনছ যিবিলাক থিয়ৰী আপোনাৰ যিখিনি পঢ়িবলগীয়া আছিলে সেইখিনি বিষয়ে মই কৈছিলোঁ। চ' আজি আমি প্ৰেক্টিকেল কৰিম বুলি ভাবিছোঁ। তাৰে ভিতৰত এটা প্ৰেক্টিকেল মই লৈ আহিছোঁ আজি, যিটো ছিংগল কলম কেশবুক। আমি সেইদিনাখন তিনিটা ধৰণৰ কেশবুকৰ বিষয়ে আমি ডিছকাছ কৰিছিলোঁ, ইফ আই এম নট ৰং। ছিংগল কলম কেশবুক, ডাবল কলম কেশবুক এণ্ড পেটি কেশবুক। আপোনালোকে যোনে সেই ভিডিঅ'টো চোৱা নাই আপোনালোকে ভিডিঅ'টো আকৌ এবাৰ চাই ল'ব। মই ডেছক্ৰিপশ্যনত পাৰিলে দি দিম। আৰু আজি আমি এটা প্ৰেক্টিকেল কৰোঁ। চ' লেটছ ষ্টাৰ্ট। চ' মই বনাই আছোঁ কেশবুকখন। আপুনি দেখিছে কেশবুক ফৰ মেছেজ হাৰ্বেল লাইফ এণ্ড কোম্পানী ফৰ দ্য মান্থ অফ জানুৱাৰী 2012। এইফালে আমাৰ ডেট, এইফালে ৰিচিভছ, লেজাৰ ফলিঅ' এমাউণ্ট, ডেট, পে'মেণ্টছ, লেজাৰ ফলিঅ' এমাউণ্ট। চ' আমি কৰি আছোঁ। মই কমপ্লিট কৰি পেলাই আপোনালোকক দেখুৱাই আছোঁ নেক্সট। চ' আমাৰ কেশবুকখন বনাই হৈছে। চ' ইয়াতে আমি প্ৰথম দেখিছোঁ জানুৱাৰী 2012। এইফালে আপোনাৰ ৰিচিপ্ট ছাইডে আছে আপোনাৰ টু কেপিটেল একাউণ্ট, কাৰণ ইয়াতে বিজনেছটো ষ্টাৰ্ট কৰা দেখাইছে, ষ্টাৰ্টেড বিজনেছ উইথ কেছ 20,000। চ' যিহেতু বিজনেছলৈ পইচা আহিছে, কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট, কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট ফৰ্মুলা আমাৰ ফ'ল' হ'ব। আৰু এইফালে সেইটো কাৰণে আমাৰ টু কেপিটেল একাউণ্ট 20,000 হৈছে। আৰু এইফালে আপুনি পে'মেণ্ট ছাইডে দেখিছে জানুৱাৰী 4 বাই পাৰ্চেজ একাউণ্ট, বাই ৰেণ্ট, বাই ফাৰ্নিচাৰ, বাই ইণ্টাৰেষ্ট 1,500। আৰু আপোনাৰ ইয়াত জানিবলগীয়া এটাই আছে, আপোনাৰ এটা বস্তু এটা চবতকৈ ইণ্টাৰেষ্টিং এইটোৱে আছিলে, মই টিক মাৰ্ক কৰি থৈছোঁ। এইটো আছিলে পেইড টু জাভেদ খান ফৰ ইণ্টাৰেষ্ট জানুৱাৰী 14ত। ঠিক আছে, এইটো আপুনি এতিয়া কি কৰিব, পেইড টু জাভেদ খানত আপুনি ইণ্টাৰেষ্ট দিছে। আপুনি এতিয়া পে'মেণ্ট ছাইডে আপুনি জাভেদ খান লিখি দিব নোৱাৰে। কেলৈ লিখিব নোৱাৰে, কাৰণ ইয়াত আপুনি ইণ্টাৰেষ্ট আছে নহয়, ইণ্টাৰেষ্ট আছে কাৰণে আপুনি কি লিখিব, আপুনি জাভেদ খানক আপুনি ইণ্টাৰেষ্ট দিছে, আপোনাৰ পইচা ওলাই গৈছে। ইণ্টাৰেষ্ট একাউণ্ট ডেবিট টু কেছ একাউণ্ট। আমি কি একাউণ্ট বনাই আছোঁ, কেছবুক বনাই আছোঁ। চ' ক্ৰেডিট ছাইডে আমাৰ হ'ব বাই ইণ্টাৰেষ্ট। সেই বস্তুটো আপুনি এইফালে চাওক, বাই ইণ্টাৰেষ্ট একাউণ্ট 1,500 দিয়া হৈছে। ইয়াত যিটো 1,500 এমাউণ্ট আছিলে, এই 1,500 এমাউণ্টটো আমি ইয়াত ক্লিয়াৰলি শ্ব' কৰিছোঁ, বাই ইণ্টাৰেষ্ট একাউণ্ট 1,500। তাৰপিছতে আমি দুইটা ছাইড বেলেঞ্চ কৰিলোঁ। বেলেঞ্চ কৰোঁতে আমি ইমান ওলালে, বাই বেলেঞ্চ CD 49,830। এইটো আমি পিছত নেক্সট মান্থত আমি ব্ৰড ডাউন কৰিলোঁ 49,830 1 ফেব্ৰুৱাৰী 2012। চ' ইমানেই আছিলে। আই হোপ আপোনালোকে বুজি পাইছে।